सरकार केवल पुजीपतिर सरकार এই চৰকাৰখন দুখীয়া শ্ৰেণীৰ চৰকাৰ নহয় কাৰণ আপোনালোকে জানে যে আজি বিদ্যুৎ স্মাৰ্ট মিটাৰৰ নামত যি লুণ্ঠনৰাজ চলাইছে হিমন্ত বিশ্বৰ গুণ্ডাগিৰিয়ে আজি নন্দিতা গাৰুচাম বিদ্যুৎ মন্ত্ৰী হৈ পেলাই তেওঁ একো কাম নাইকিয়া অৱস্থা আজি হিমন্ত বিশ্বই যেনেকৈ ইচ্ছা তেনেকৈ কৰি আছে আজি সাধাৰণ শ্ৰেণীৰ মানুহে আজি মাহেকত 1500-2000 বিল পৰিশোধ কৰিব লগা হৈছে তেনে অৱস্থাত সাধাৰণ শ্ৰেণীৰ মানুহে জ্বলা কলা খাব লগা হৈছে আজি নিজৰ ল'ৰা ছোৱালীক পঢ়াবনে আজি নিজৰ যি অত্যাৱশ্যকীয় সামগ্ৰী দৈনন্দিন সেই বিষয় এই অত্যাৱশ্যকীয় সামগ্ৰীৰ ওপৰতো দৈনন্দিন যি সামগ্ৰী আমি ব্যৱহাৰ কৰোঁ তাৰ ওপৰতো মূল্য বৃদ্ধি তেনে অৱস্থাত বিদ্যুৎ মাচুল মাহেকত 2000-3000 পৰিশোধ কৰিব পৰাটো আমাৰ সাধাৰণ শ্ৰেণীৰ কাৰণে অতিকে পৰিতাপৰ বিষয় হৈ পৰিছে গতিকে অসম চৰকাৰ বিদ্যুৎ বিভাগক আহ্বান কৰিছোঁ অতিশীঘ্ৰে স্মাৰ্ট মিটাৰ বন্ধ কৰি আগত যি মিটাৰ ব্যৱহাৰ কৰিছিলে এই মিটাৰ বাহাল ৰাখিবলৈ অনুৰোধ জনাইছোঁ প্ৰতিবাদ কাৰ্যসূচী হাতত লৈছোঁ গোটেই অসমৰ জনসাধাৰণে আজি বুজি পাই গৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এখন কালত জনসাধাৰণক কেনেকৈ জুৰুলা কৰি পেলাইছে এই জনসাধাৰণক স্মাৰ্ট মিটাৰ বহুৱাই বহুৱাই তেওঁলোকে তিল তিল কৈ তেজ খাবলৈ লৈছে গতিকে জনসাধাৰণক জুৰুলা কৰি পেলাইছে বিদ্যুতৰ নামত তেওঁলোকে লুণ্ঠন লুণ্ঠন কৰিব বিচাৰিছে গতিকে আমাৰ জনসাধাৰণ দুখীয়া ৰাইজে আমাৰ বিদ্যুতৰ বিল দিব নোৱাৰে সেইকাৰণে আমি স্মাৰ্ট মিটাৰবিলাক দলিয়াই পেলাইছোঁ গতিকে স্মাৰ্ট মিটাৰ বন্ধ কৰিবলৈ আমি অসম চৰকাৰক ইয়াৰ পৰাই দাবী জনাইছোঁ বিলটো ইমান হোৱা কাৰণে দুখীয়া মানুহকেইটা পঢ়িব নোৱাৰিছে তেলৰ দামো 200-300 টকা লিটাৰ হৈছে কেনেকৈ আমি চলিমনো চাউলৰ দাম 50 টকা কেজি কৰি দিছে হিমন্ত বিশ্ব শৰ্মাই কি কৰিব বিচাৰিছে আজি এই গৰমত লাইনৰ বিলটো দুখীয়া মানুহকেইটা মৰি আছেগৈ কাৰেণত কেনেকৈ এতিয়া চলিবনো আমি অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় অসম চৰকাৰ বিদ্যুৎ মন্ত্ৰীক এটাই আহ্বান জনাইছোঁ আপোনালোকে স্মাৰ্ট মিটাৰৰ জৰিয়তে যি জনতাৰ মাজত শোষণ আৰম্ভ কৰিছে অতি শীঘ্ৰে বন্ধ কৰিবৰ বাবে তেওঁলোকে শাসনৰ নামত যি কেৱল শোষণ কৰিছে আজি সমগ্ৰ অসমবাসী তাহি মধুসূৰণ দেখিছে স্মাৰ্ট মিটাৰক লৈ তেওঁলোকে শাসন কৰিবলৈ আহি জনতাৰ গাঁঠিৰ ধন দি মুখ্যমন্ত্ৰীৰ পত্নীৰ নামত প্ৰতিদিনে সম্পত্তি পাহাৰ গৈছে গতিকে আমি আজি কংগ্ৰেছ দলে দাবী জনাইছোঁ মাজুলী জিলা কংগ্ৰেছে দাবী জনাইছোঁ কংগ্ৰেছ পৰিয়ালৰ তৰফৰ পৰা দাবী জনাইছোঁ অহা 15 দিনৰ ভিতৰত সমগ্ৰ অসমতে যিমান স্মাৰ্ট মিটাৰ লগাইছে সকলো প্ৰত্যাহাৰ কৰি পুনৰ ডিজিটেল মিটাৰৰ জৰিয়তে জনসাধাৰণক সেৱা আগবঢ়াবৰ বাবে আহ্বান জনাইছোঁ অন্যথা কংগ্ৰেছে ৰাজপথলৈ ওলোৱাৰ পৰিৱৰ্তে ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ সদায় প্ৰস্তুত আছোঁ হিমন্ত শৰ্মা হিমন্ত বিশ্ব কাম নাই হিমন্ত দাদা কিনি নচলিব স্মাৰ্ট মিটাৰ বন্ধ কৰক চৰকাৰে এই মিটাৰ দাবী মানি ল'বই লাগিব এইটো আমাৰ দৃঢ় দাবী আমাৰ নহয় সমগ্ৰ দেশৰ দাবী হয়তো অন্তঃকৰণে আপোনালোকে এই দাবী মানি লৈছে কাৰণ আপোনালোকে এই মানি ল'বই আমি চৰকাৰ দৃঢ় দাবী লৈছোঁ মিটাৰ বন্ধ কৰক মিটাৰ বন্ধ কৰক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990